মৰ্ণিং ব্ৰেকফাষ্টত নহ'লে ইভিনিং স্নেক্সত গৰম গৰম ক্ৰিস্পি ডোছা খাবলৈ পালে মনটোৱে ভাল লাগি যায়। তাতে আজি ডাৱৰীয়া বতৰ, সেইকাৰণে ৰাতিপুৱাই আমাৰ ডোছা খাবলৈ মন গ'ল। বাৰীৰ পৰা চিঙালি নৰসিংহ পাত আৰু আলুৰে বনাই আছোঁ ভিতৰৰ মছলাটো। তাত অকণমান আমচুৰ পাউডাৰ দি দিওঁ মই, তেতিয়া অকণমান টেঙা টেঙা লাগে, খাই ভাল লাগে। আৰু ডোছাৰ বেটাৰটো যেতিয়া এনেদৰে গোল গোলকৈ ঘূৰিব তেতিয়া গম পাব পাৰফেক্ট ডোছা বনিব। ডোছা বেটাৰৰ ৰেচিপিটো অলৰেডি চেনেলত আছে, ডেছক্ৰিপশ্যনত লিংকটো দি দিম। আৰু ডোছাৰ মছলাটোত যেতিয়া অকণমান চিজ দি দিয়া হয়, উফ নক'ব আৰু কি মজা লাগে খাই। কোনে কোনে এনেদৰে চিজি মছলা ডোছা ভাল পায় কমেণ্ট কৰিব হাঁ। আকৌ লগ পাম নেক্সট ব্ৰেকফাষ্ট ছিৰিজত। বাই।